Happy birthday, AaDi. নমস্কাৰ চাউছ ব্লগলৈ আকৌ এটা ধুনীয়া ভিডিঅ' এটা আপোনালোকক স্বাগতম জনাইছোঁ। আজি হৈছে 11 জুলাই, আমাৰ জীৱনৰ এটা খুব ভাল লগা দিন। যোৱাবাৰ এই দিনটোতে আপোনালোকৰ আশীৰ্বাদত আমাৰ জীৱনলৈ আমাৰ বেটা আদি গলো হৰ্ষিতৰ জন্ম হৈছিলে, যিয়ে আজি আপোনালোকৰ আশীৰ্বাদত এবছৰ কমপ্লিট কৰিছে। তো সেয়েহে আজি মই আপোনালোকৰ লগত আজিৰ দিনটোত কি কিনো কৰিলোঁ শ্বেয়াৰ কৰিম, আপোনালোকে চাব আৰু যিমান পাৰে আমাক আশীৰ্বাদ কৰিব। তো এতিয়া বাৰ্থডে বয় হৈ আছে, বাৰ্থডে বয় উইচটো কৰিলোঁ, তাৰপিছত বাকী কামখিনি হৈ থাকে। হেপি বাৰ্থডে আদি, অ আদি আদি হেপি বাৰ্থডে। সেইফালে হেপি বাৰ্থডে আদি, আজি তোমাৰ জন্মদিন, তুমি তো বহুত সৰু হৈ আছা, মোৰ মেছেজটো তুমি বুজি নাপাবা, কিন্তু তোমালৈ বুলি ঢেৰ ঢেৰ আশীৰ্বাদ। ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ তুমি যাতে সুখী হৈ থাকা জীৱনত, সদায় যাতে ভাগ্যই তোমাৰ সাথ লয়, তুমি যাতে ভাল ল'ৰা হোৱা, সমাজৰ কাৰণে এজন সু নাগৰিক হোৱা, তাৰে ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। ঈশ্বৰে মংগল কৰক, ভালে থাকা। হেল্ল' আদি, মই নীল খুৰা, তোমালৈ জন্মদিনৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ। তোমাৰ অনাগত দিনবিলাক ভাল হওক। উঠিলোঁ, শুই উঠি মুখ হাত ধুলোঁ, চাহ তাহ খালোঁ। তো এতিয়া অলপ কাম আছে বাৰ্থডে, তো এতিয়া ডেকৰেশ্যন ষ্টাৰ্ট হ'ব, লাহেকৈ ডেকৰেশ্যন ষ্টাৰ্ট কৰিবলৈ ভাইটিজন আহিছে, তো লাহেকৈ কৰিম। তাৰপিছত বাৰ্থডে বয় পূৰা খেলাত ব্যস্ত, পূৰা বেলুন পাই পূৰা খেলি আছে। অ' গুলু আদি হেপি। এইখন পষ্টাৰ, বাৰ্থডে মেইন পষ্টাৰ এতিয়া খুলি দিয়া হৈছে। এইখন মেইন পষ্টাৰ, ভাইটিয়ে ডেকৰেশ্যন কৰাত সহায় কৰিছে। ইয়াত ফাইনেল লুক, এই ফটোখন বনাইছে ভাইটি ধ্ৰুৱই। তো ইছকতে ভাইটি ধ্ৰুৱলৈ ধন্যবাদ থাকিলে ইমান ধুনীয়াকৈ বনাই দিয়াৰ কাৰণে। তো এই গোটেই বেলুনখিনি ধুনীয়াকৈ সজাই দিছে বাখবে, ডিমৰ হৈ আপোনালোকে যোগাযোগ কৰিব পাৰে। সেইটো কাষত এটা পুতলা বনাই দিছে। চ' মই এতিয়া গোটেই ফাইনেল লুকটো আপোনালোক দেখাইছোঁ। এয়া ডেকৰেশ্যন হৈ আছে বাৰ্থডে, এইফালে এপায়কৰ লগত এতিয়া গছপুলি ৰুব গুলোৱে। এইখন গছপুলি ৰুইছে আমাৰ, আপোনালোকেও বাৰ্থডে পাৰিলে এটা এটা গছপুলি ৰুবলৈ শিকাব। আমাৰ ঠাইখন অকণমান কম, সেইকাৰণে আমি নৰসিংহ পুলিটো ৰুইছোঁ। ডেকৰেশ্যন কমপ্লিট, এফালে এপাহ আহি পাইছেহি, আদিও এপায়ক এতিয়া কেক, কেক সলপীয়া তিনিটামান সলপীয়া হ'ব চাগে, বহুতকেইটা এতিয়া কেক আমাৰ গাৰ্নিচিং হ'ব। এয়া এপায়ে কেক বনাই আছে, আপাৰ ভনজ কেক বুলি এটা পেজো আছে, খুব ধুনীয়া কেক বনায়। আপোনালোকে যোগাযোগ কৰিব পাৰে লেঙেৰিত ঘৰ, মই ফোন নম্বৰ ডেছক্ৰিপশ্যনত দি দিম। খুব কম মূল্যত খুব ধুনীয়া কেক এপাৰ পৰা ল'ব পাৰিব।
গোটেইখিনি দুখ সম্পূৰ্ণ সম্ভৱ নহ'ল কাৰণ বাৰ্থডে কাম বহুত থাকে। মই এতিয়াও পাকঘৰত আজি হাঁহ মাংস বনাব লগা হ'ল। তো আলহীও আহিছিলে, যিমানখিনি কৰোঁ দেখুৱালোঁ। তো আপোনালোকলৈ ধন্যবাদ থাকিলে, আপোনালোকে আশীৰ্বাদ কৰিব আদি বেটা যাতে ভাল মানুহ হয়। তো আগলৈ আকৌ এটা নতুন ভিডিঅ'ত লগ পাম। এয়া আদি বেটা দুয়োটাই অলপ সময় আজৰি বুজৰি হৈ বহিছোঁ ফেনৰ তলত। আকৌ নতুন ভিডিঅ'ত লগ পাম। আজিলৈ ধন্যবাদ।